পাম্পত পেট্রোলও ভরালো, লগতে এতিয়া আমি ইয়াতে অকণ অকণ চাহ খাই লওঁ। চাহ খাই পেলাই গলে মুখ কৰি এয়া আমি বমদিলাত ৰৈছো। অকণমান খানা পিনা খাই ললো, এতিয়া ৰাইডাৰ এক্সচেঞ্জ হ'ব, মই ৰাইড কৰিম। এতিয়া বমদিলা বজাৰ হয় এইয়া চাওক এইটো এৰিয়া, আৰু আমি এইখন ৰেষ্টুৰেণ্টত খালো, খাই ভালে লাগিলে, পৰঠা চিকেন টিকেন খাই দিলো। চ' এতিয়া মুভ কৰিম আগলৈ আমি দিৰাং অভিমুখে। চ' ষ্টাৰ্ট দিলো ইয়াৰ পৰা, আকৌ টাইম 3টা বাজিছে দুপৰীয়া। এয়া বমদিলা বজাৰত, বমদিলা মার্কেট, এয়া চাওক গোটে মুড়ি, মুড়ির লাড়ু, মজা। ইয়াতে একচুয়ালি এই মহিলা মানুষবিলাকে বেশি আগভাগ লয় মানে দোকান চোকানত। বমদিলা টাউনের সুপারিনটেন্ডেন্ট অফ পুলিশ এসপি অফিস হয় এইটু, রাইট হ্যান্ড সাইডে। আচ্ছা এইখন ন, এই আমার এজন লগর মূর প্রেঞ্জনে পাইছিলে, তেওঁৰ হোটেল আছে মানে যাবলৈ দিছে হোটেলত, যদি ইয়াতে আমি বমদিলাত থাকো। চ' বমদিলা টাউনখন আমি এতিয়া এৰিম আৰু। ৰাস্তাবিলাক ঠেক আচলতে, সৰু সৰু। ইয়াৰে এটা খাচিয়ত চাওক, আমি যিখিনি জেগাত আছো সেইখিনি জেগা একদম মানে আন্ধাৰ টাইপ, একদম ঠাণ্ডাৰ জেগাত আছো। এই ৰাইট হেণ্ড চাইডে চাওকচোন, এই ৰাইট হেণ্ড চাইডে কি ধুনীয়া পোহৰ পৰি আছে সূৰ্যৰ। চ' ইটো চাইডে পুৰা আন্ধাৰ হৈ গৈছে, লেফ্ট চাইডটো, আৰু ৰাইট চাইডটো পুৰা সিটো চাইডে পুৰা পোহৰ। এই ইয়াতে সুধি লওঁ নেকি দিদি, এই দিৰাং ৰোড কি দৰে? ইয়ে চিধা হে, বমদিলা মাৰ্কেট নাই নাই ওপৰ হা, তেজপুৰ তেজপুৰ। আচ্ছা আচ্ছা, চ' দিৰাং জানে কে লিয়ে ইধাৰ চে। ওকে ওকে ঠিক আছে, থ্যাংক ইউ। আমার দেখুন গাড়ির আকো এইডাল ইন্ডিকেটরডাল জ্বলি উঠিল, কিয় বা জ্বলি উঠিল? খুব ধুনীয়া প্রাকৃতিক সৌন্দর্য আপনাদের উপভোগ করে থাকব, মই বেশি কথা কই না থাকো, বেশি কথা কই থাকলে আপনাদের বোর হয়ে যাব। খুব সুন্দর প্রাকৃতিক সৌন্দর্য নজারা, ওয়াও ওয়ান্ডারফুল, বিউটিফুল রোডস, বিউটিফুল ডেস্টিনেশনস। আমি এতিয়া ডাউনলৈ গৈ আছো, ওপৰৰ পৰা আমি নামি আহিছোঁ। এই টাৰ্ণিংবিলাক, কাৰ্ভবিলাক বৰ ধুনীয়া লাগে, কিন্তু একদম খাৱৈ আছে ন, অলপ আগত বহুত খাৱৈ আছে। আমি ডাউনত আহিলে মাজে মাজে তেলটো বচাই আহিছোঁ, কাৰণ ইয়াতে কম ডিষ্টেঞ্চত ফিউল ৰিফিল কৰিবলৈ হ'লে পেট্ৰল পাম্প নাই, ডিষ্টেঞ্চত আছে। চ' যিমান পাৰি ফিউল বচাব লাগে। চ' ষ্টাৰ্ট বন্ধ কৰি পেলাই আহি আছোঁ। এটা কথা কৈ দিওঁ, আপোনালোকে যদি কাৰ লৈ আহে তেতিয়াহ'লে ষ্টাৰ্ট বন্ধ কৰিব নোৱাৰিব, কাৰণ কাৰত ষ্টাৰ্ট বন্ধ কৰিলে যিহেতু পাৱাৰ ব্ৰেক চব, পাৱাৰ ষ্টিয়াৰিং এইবিলাক, গতিকে কাম নকৰিব, পাৱাৰ ষ্টিয়াৰিং চব লক হৈ যাব। চ' ৰিকুৱেষ্ট কৰিছোঁ আপোনাৰ, কাৰ লৈ আহিলে ষ্টাৰ্ট বন্ধ নকৰিব, যদি মটৰচাইকেল হয়, স্কুটি হয়, তেতিয়াহ'লে আপোনালোকে ষ্টাৰ্ট বন্ধ কৰি আৰামছে বহুত তেল মানে ৰাহি কৰিব পাৰিব। চ' আমি এতিয়া ষ্টাৰ্ট বন্ধ কৰি পেলাই মোটামুটি 4-5 কিলোমিটাৰ আহিয়ে গ'লোঁ। সেইখিনিয়ে বমদিলা, নহয় নহয় সেইখন বজাৰখন সিমানে ডাঙৰ আৰু, ইয়াতে সৰু জেগা ন, বেছি ডাঙৰ বেছি ডাঙৰ নহয় নহয়। এইবিলাক বমদিলাতে পৰে নেকি? অঁ
আহিব পারে, ইয়াতে বরখন আহি থাকে তো। তললৈকে যাব লাগিব, বা বহুত ডাউন। আহোঁতে মজা পাই ৰ'ব, আহোঁতে ডাবল তেল খাব। এতিয়া যিখিনি তেল বচাইছো ডাবল নাখাব। সেইটো উঠোঁতে বহুত খায়। ইলেক্ট্ৰিক গাড়ী চলোৱা যেন লাগিছে। বেটেৰীটো বহি যাব। কাম কৰি আছে, চাবি নিদিলে এ বি এছে কাম নকৰিলেও নৰ্মেল ব্ৰেকে কাম কৰিব। নৰ্মেল যিটো ডিস্ক ব্ৰেক আছে সেইটোৱে কাম কৰিব ন। দিৰাঙত ইমান ঠাণ্ডা নাপাম চাগে, কাৰণ তাতে টপটো, সেইকাৰণে ঠাণ্ডাটো বেছি আছে। দিৰাঙত তলতটো গতিকে ঠাণ্ডা নাপাম নেকি, ইমান ঠাণ্ডা নাপাম চাগে, অলপ কম হ'ব। ঠাণ্ডাটো থাকিবই কিন্তু কম হ'ব চাগে। বহুত তেল বাচিল দেই আমাৰ। ইয়াতে যদি কোনোবাই ষ্টাৰ্ট কৰি যায় সেইটো মূৰ্খ, আমি তাৰ সমান মূৰ্খ নাই আৰু, হয়নে নহয়? ইয়াৰ পৰা লাগিব আৰু। এই মানুহবিলাক কেনেকুৱা পাগল, বটল চটল দেখিছেনে ৰাস্তাৰ মাজত পেলাই থৈ যায়। আরামসে তারমানে হেৰি হৈছে, এই কি বুলি কয়, গিয়ারত রাখিলে ফ্রি নহয় না, নিউট্রেল করে দিলে সি পুরা পিকআপত যাব পারে। বাইক চলাই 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 দুইজন এক্সচেঞ্জ কৰি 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 আহি আমি দিৰাং পালোহি। আজি ইয়াতে নাইট ষ্টে কৰি দিওঁ, কালি মৰ্ণিং আমি ট্ৰাই কৰিম পাৱাং যাবলৈ। চ' এয়া চাওক দিৰাং গেট, এতিয়া আমি এণ্টাৰ কৰিম। কিন্তু কথা হ'ল, আমি আহি আহি আমাৰ যিটো একশ্যন কেমেৰা আছিল তাৰো বেটাৰী শেষ হৈ গৈছে। এনিৱেজ একো নাই, আমাৰ ভিডিঅ'টো আজি দিৰাঙত ইয়াতে আমি সমাপ্ত কৰিলোঁ। লগ পাই আছোঁ নেক্সট। টিল দেন টেক কেয়াৰ অফ ইয়াৰ চেল্ফ, ষ্টে চেফ, ষ্টে কমফৰ্ট এণ্ড বাই বাই।